নিশ্চয়কৈ অসমীয়া জাতির প্রাণ প্রতিষ্ঠাতা, অসমীয়া জাতির জনক, সর্বগুণের আকর মহাপুরুষ শ্রীমন্ত শঙ্করদেবর আজি 576 সংখ্যক আবির্ভাব তিথি। আর সেই উপলক্ষে পুয়ারে পড়াই প্রতিটি সত্র প্রতিভাগ নামঘর আজি গুরুজনার যে সৃষ্টি, সেই সৃষ্টির গুণানুকীর্তনে মুখরিত হয়ে পড়ছে। মহাপুরুষ শ্রীমন্ত শঙ্করদেবর যে আদর্শ, সমাজবাদ গড়ার যে আদর্শ, সেই আদর্শ এতিয়াও কিন্তু সমাজের পরা লোপ পোৱা নাই। মহাপুরুষ শ্রীমন্ত শঙ্করদেবর আদর্শে একটা বড় আসল বৃহত্তর অসমীয়া জাতি জিয়াই রাখবলৈ সকলে আজি আপ্রাণ প্রচেষ্টা অব্যাহত রাখিছে। এয়া মই টিয়কৰ দুলিয়া গাঁও, নামনি দুলিয়া গাঁও বৰনামঘৰৰ পরিবেশ দেখাইছো। ইতিমধ্যে নামঘৰতে পুয়ারে পড়াই আসলতে খোলতাল দবাশঙ্খর ধানি উঠিছে। আর গুরুজনার যে সৃষ্টিরাজি, সেই সৃষ্টিরাজির গুণানুকীর্তন চলিছে। ইতিমধ্যে মই দেখাইছো যে নামঘৰৰ গোটেই গাঁওখনের সমূহ রাইজ একত্রিত হয়ে আজ এই মুহূর্ত ভাগবত শোভাযাত্রা বাহির করা পরিলক্ষিত হয়েছে। আর সকলো আহিছে, জ্যেষ্ঠজনের পৰা আরম্ভ করে সকলে এই বৃহৎ শোভাযাত্রা, ভাগবত শোভাযাত্রার অংশ লওয়া পরিলক্ষিত হয়েছে। এয়া নামনি দুলিয়া গাঁও বৰনামঘৰৰ পরিবেশ, এয়া দেখাইছো মই, এই পরিবেশটা দেখাইছো। আকৌ কৈছো যে মহাপুরুষ শ্রীমন্ত শঙ্করদেবর আদর্শ বিনে অসমীয়া জাতি আধরুয়া, অসমীয়া সমাজ আধরুয়া। যিজন মহাপুরুষ শ্রীমন্ত শঙ্করদেবে অনবদ্য অবদানে অসমীয়া জাতির সংস্কৃতির ভঁড়াল, সাহিত্যের ভঁড়াল, ধর্মর ভঁড়াল চহকী করে থ গেছে, সেইগুলি মহাপুরুষের আজি যেহেতু 576 সংখ্যক আবির্ভাব তিথি, সেই উপলক্ষ এনে ধরনে নামঘরে নামঘরে আজি খোলতাল ধবাশঙ্খর ধ্বনি উঠিছে। মই গোটেই পরিবেশটো দেখাইছো। কিছু সময়ের কারণে মই নিউজ 18-র দর্শকক মই এই যে সাংস্কৃতিক শোভাযাত্রা, সেই শোভাযাত্রার মাজলে লৈ যাব বিচাৰিছো। মই বিভিন্ন জনের প্রতিক্রিয়া লম। এই মুহূর্তত মই দেখাইছো এয়া হৈছে দুলিয়া গাঁৱৰ পরিবেশ। মই বিভিন্ন জন আছে, গাঁৱৰ ৰাইজ আছে, জ্যেষ্ঠ সকল আছে, মই সকলোৰে প্রতিক্রিয়া লম যে যিহেতু মহাপুরুষ শ্রীমন্ত শঙ্করদেবর এই সৃষ্টি বিনে অসমীয়া জাতি অসার। মই এই কথাটো আকৌ কৈছো যে গুরু মাধবক লগত লৈ গুরু শঙ্করে যি আসলতে নববৈষ্ণবে আসলে জাগরণ সৃষ্টি করেছিল, সেই আসলতে আদর্শক জিয়াই রাখি আজি প্রতিভাগ নামঘরেই এনে ধরনে গুরুজনার আজি গুণানুকীর্তন করেছে, সৃষ্টির আজির গুণানুকীর্তন করেছে। মই অকনমান প্রথমে আপনার ওসরলেকে আহিছো। খুব একটা সুন্দর পরিবেশ যে আপনার গাঁওর সমূহ রাইজ একত্রিত হয়ে আজি গুরুজনার যে সৃষ্টিরাজির গুণানুকীর্তন চলছে, তার আবির্ভাব তিথি উপলক্ষে। অসমীয়া জাতি গঠন প্রক্রিয়াত মুখ্য ভূমিকা লওয়া পিতৃপুরুষ শ্রী শ্রী গুরু শ্রীমন্ত শঙ্করদেবর জন্মোৎসবভাগী কাকজান দুলিয়া গাঁৱৰ সমূহ ৰাইজৰ সহযোগিতাত প্রতি বছৰৰ দৰে এইবাৰ উলমালৰে উদযাপন করা হৈছে। আৰু আপুনি দেখিছে পাৰ ভঙা উৎসাহ, ইয়াৰ যোগেদি শান্তি সম্প্রীতি ঐক্য গুরুজনাই যেনেকৈ অসমীয়া সমাজত প্রতিষ্ঠা কৰি থৈছিল, সেয়া আহি থকা প্ৰজন্মৰ মাজলৈ সঞ্চালিত কৰাৰ বাবে ই এটা আমাৰ বিনম্র প্রয়াস। নিশ্চয়কৈ মই এই মুহূর্তত নিশ্চয়কৈ আপোনাক ধন্যবাদ জনাইছো। মই কিছু পরিবেশ দেখাইছো, ইয়াতে আসলতে গুরুজনার যে সৃষ্টি, সেই সৃষ্টিসমূহ অঙ্কিত করা হয়েছে। আর গুরু শঙ্করের যে অঙ্কিয়া ভাওনার পর আরম্ভ করে গায়ন বায়নের পর আরম্ভ করে সকলো ইয়াতে সুন্দরভাবে প্রদর্শন করার প্রয়াস করেছে, যাতে এই যে আসলতে চহকী সংস্কৃতি, গুরুজনাই আগবাই যাওয়া চহকী কৃষ্টি, এই কৃষ্টির জড়িয়ে যাতে অসমীয়া জাতি মহিয়ান হয়ে থাকে। আর সেই লক্ষ্য লৈ আজি এইখন গাঁৱৰ ৰাইজে এনে ধরনে ভাগবত শোভাযাত্রা বাহির করেছে। আর দুদিনিয়াক যেহেতু কার্যসূচী আছে, খুব সুন্দরভাবে মহাপুরুষ শ্রীমন্ত শঙ্করদেবর যে ভাওনা সংস্কৃতি, সেই ভাওনা সংস্কৃতি এই শোভাযাত্রাত প্রতিফলিত হয়েছে। আর মুখা শিল্প দেখাম আমি খুব সুন্দরকৈ, ইয়াতে মুখা শিল্প প্রতিফলিত করা পরিলক্ষিত হয়েছে। এয়া মই পরিবেশটা দেখাইছো, খুব অনন্য পরিবেশ। আসলে এয়াই হয়তো অসমীয়া জাতির, অসমীয়া কৃষ্টি সংস্কৃতির ভঁড়াল, গুরুজনার এই সমূহ অবদানের জড়িয়ে আজিও চহকী হয়ে আছে। মই সেই পরিবেশটা দেখাইছো।
এয়া হৈছে টিয়কৰ নামনি দুলিয়া গাঁৱৰ পৰিৱেশ। মই উদ্যোক্তা আছে অকণমান, মই আপোনাৰ ওচৰলৈ আহিছোঁ খুব সুন্দৰকৈ, যিহেতু আজি এই শোভাযাত্ৰা বাহিৰ কৰিছে বৰ্ণাঢ্য কাৰ্যসূচীৰে, গুৰুজনাৰ আজি জন্ম জয়ন্তী আয়োজন কৰিছে, কেনেধৰণৰ কাৰ্যসূচী থাকিব, ইয়াৰ পিছৰ কাৰ্যসূচী কি কি হ'ব? জয়গুৰু শংকৰ উদন যৌ মঞ্চৰ উদ্যোগত কাকজান দুলীয়াগাঁওবাসীৰ ৰাইজৰ সহযোগত 574তম গুৰুজনাৰ জন্ম জয়ন্তী ভাগি আমি দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিছিলোঁ। যোৱাকালি আমি সদৌ অসম ভিত্তিত মহিলা দিহানাম প্ৰতিযোগিতা অনুষ্ঠিত হৈ গ'ল। আজি ধৰ্মধ্বজ উত্তোলনৰ পিছত এয়া দেখিছে আপোনালোকে ভাগৱত ভ্ৰমণ কাৰ্যসূচী লৈছে। আমি এই কাৰ্যসূচীত শংকৰদেৱৰ সৃষ্টিসমূহ প্ৰতিফলন কৰিবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ পাছতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত বক্তৃতা প্ৰতিযোগিতা, চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। ৰাতিলৈ বঁটা বিতৰণী অনুষ্ঠানৰ লগতে গাঁৱৰ যুৱক যুৱতীসকলৰ দ্বাৰা এখনি সাবিত্ৰী সত্যবান নাটক প্ৰদৰ্শন কৰা হ'ব। আৰু আমি ভাবিছোঁ যে গুৰুজনাৰ যি সৃষ্টি, এই সৃষ্টিক জীয়াই ৰাখিবলৈ নৱপ্ৰজন্ম যিদৰে আগবাঢ়ি আহিছে, এয়া আমাৰ কাৰণে শুভ লক্ষণ। আৰু আমি মাত্ৰ চেষ্টা কৰিছোঁ গুৰুজনাৰ সৃষ্টিসমূহ, ভাওনা আমি নাটসমূহ দেখাবলৈ সৃষ্টি কৰিছোঁ। ধন্যবাদ জনাইছোঁ। মই অকণমান তোমাৰ ওচৰলৈকে আহিছোঁ, শোভাযাত্ৰাত অংশ লোৱা হৈছে খুব সুন্দৰকৈ, যিহেতু গুৰুজনাৰ সৃষ্টিবিনে আমি অসমীয়া জাতিটো সদায় আধৰুৱা, হয়নে? যথেষ্ট ভাল লগা এটা পৰিৱেশ আজি গাঁওখনত। হয়, বহুত ভাল লাগিছে। আজি বহুত দিনৰ পৰা মানে আমি এইটো কাৰণে আয়োজন কৰি আছিলোঁ এই অনুষ্ঠানটো, আৰু আজি এইটো সফল হোৱা দেখি আমাৰ বহুত ভাল লাগিছে। চবে বহুত কষ্ট কৰিছে, আৰু জয়গুৰু শংকৰ, ধন্যবাদ। নিশ্চয়কৈ, জয়গুৰু শংকৰতে বহু কথা নিহিত হৈ থাকে। আমি পুনৰ মই সেই পৰিৱেশ মই কিছু আগৰ পৰিৱেশ আগৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম, যিহেতু এই মুহূৰ্তত আকৌ কৈছোঁ যে ভাগৱত শোভাযাত্ৰা এই মুহূৰ্ততে চলি আছে, গাঁৱৰ সমূহ ৰাইজ একত্ৰিত হৈছে, আৰু এয়াই হৈছে হয়তো অসমীয়া জাতি, আকৌ কৈছোঁ যে চহকী সংস্কৃতি, গুৰুজনে আগবঢ়া এক অনবদ্য সংস্কৃতি। মই কিছু এই মুহূৰ্ততে এনেধৰণে প্ৰতি আচলতে গাঁওখনৰ পদূলিয়ে পদূলিয়ে সকলোৱে শ্ৰীমদ ভাগৱতক সেৱা ধৰিছে। এয়া হৈছে দুলীয়া গাঁৱৰ পৰিৱেশ, এনেধৰণে সকলোৱে সেৱা ধৰিছে। আৰু যিহেতু মই কিছু আৰু আন এটা পৰিৱেশ দেখুৱাম, প্ৰতি ঘৰৰ প্ৰতিটো পৰিয়ালৰ পদূলিমুখত সকলোৱে শৰাই বন্তি লৈ এনেধৰণে ভাগৱত শোভাযাত্ৰাত সেৱা ধৰা পৰিলক্ষিত হৈছে। খুব সুন্দৰ এটা পৰিৱেশ। এনেধৰণেই ভাগৱত শোভাযাত্ৰা বাহিৰ কৰা পৰিলক্ষিত হৈছে, খুব সুন্দৰ সুন্দৰভাৱে, যথেষ্ট এটা ভাল লগা পৰিৱেশ। মই আকৌ কৈছোঁ, মহাপুৰুষ শ্ৰীমন্ত শংকৰগুৰুৰ অবিহনে অসমীয়া জাতি কেতিয়াও জাতি হিচাপে চিনাকি দাঙি ধৰিব নোৱাৰে। একেধাৰে এগৰাকী কেৱল মাত্ৰ ধৰ্মগুৰু নহয় গুৰু শংকৰ, সেয়া সকলোৱে মৰ্মে মৰ্মে উপলব্ধি কৰে। তেওঁৰ যিসমূহ সৃষ্টি আমি যদি চাওঁ, তেওঁৰ সৃষ্টি নামঘৰ আৰু সত্ৰসমূহৰ জৰিয়তে তেওঁ কৃষ্ণ সংস্কৃতিৰ বৈজ্ঞানিক সমাজবাদৰ আন্তঃগাঁথনি ৰচনা কৰিছিল। কাৰ্ল মাৰ্কছতকৈ বহু শবছৰৰ পূৰ্বে মহাপুৰুষ শ্ৰীমন্ত শংকৰগুৰুৱে আচলতে সমাজবাদ, আধ্যাত্মিকতাৰ শক্তিৰে সমাজবাদ গঢ়াৰ প্ৰয়াস কৰিছিল। আৰু সেইগৰাকী মহাপুৰুষৰ কৈছোৱে যে এই যি নামঘৰ আৰু সত্ৰ, নামঘৰ সৰু সত্ৰসমূহৰ জৰিয়তে যে কৃষ্ণ সংস্কৃতিৰ আন্তঃগাঁথনি, বৈজ্ঞানিক সমাজবাদৰ আন্তঃগাঁথনি ৰচনা কৰিছিল, আৰু যি আচলতে যি নামঘৰৰ লক্ষ্যই আছিল জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে যে এক এক সাতৰাজ মাৰি একৰাজ কৰাৰ যি প্ৰয়াস, সেই প্ৰয়াস অক্ষুণ্ণ ৰাখিছিল, এয়া এনেধৰণে সকলোৰে পদূলিয়ে পদূলিয়ে ইতিমধ্যে সকলোৱে এনেধৰণে পদূলিয়ে পদূলিয়ে আশীৰ্বাদ লৈছে। আজি যিহেতু অত্যন্ত পবিত্ৰ দিন, গুৰু শংকৰৰ আজি 576 সংখ্যক আবিৰ্ভাৱ তিথি, আৰু সেই আবিৰ্ভাৱ তিথি উপলক্ষত এয়া ভাগৱত শোভাযাত্ৰা আৰু বহু কাৰ্যসূচী যিহেতু ৰাখিছে আজি, আমি এনেধৰণে আমি গোটেই পৰিৱেশটো দেখুৱাইছোঁ। খুব সুন্দৰ এটা পৰিৱেশ, ভাল লগা এটা পৰিৱেশ।
খোলতাল দভা শংখৰ ধ্বনি উঠিছে, আমি সেই পৰিৱেশটো দেখুৱাই আহিছোঁ, এয়া ভাওনা সংস্কৃতি আকৌ দেখুৱাইছোঁ যে কণমানি শিশুৰ আচলতে ভগৱান যিহেতু কৃষ্ণ সংস্কৃতিৰ জৰিয়তে গুৰু শংকৰে সমাজবাদ গঢ়াৰ প্ৰয়াস কৰিছিল আৰু সেই পৰিৱেশটো ইয়াত দেখুওৱা হৈছে। ৰাম সীতা লক্ষ্মণৰ পৰা আৰম্ভ কৰি যে এক ধুনীয়া লগা এটা ভাল লগা পৰিৱেশ আৰু লগে লগে হৰি নামৰ ধ্বনি উঠিছে, জয় জগতগুৰু শ্ৰীমন্ত শংকৰগুৰুৰ ধ্বনি উঠিছে, এয়া হৈছে সত্ৰীয়া নৃত্য। আমি সেয়াও দেখুৱাইছোঁ সত্ৰীয়া নৃত্য আৰু ইয়াতে প্ৰতীকী ৰূপত তেওঁৰ যিসমূহ ভাওনা যি আচলতে অংকীয়া নাট সেয়াও ইয়াতে প্ৰতিফলিত কৰিছে। চিহ্ন যাত্ৰা, পত্নীপ্ৰসাদ, পাৰিজাত হৰণ, ৰুক্মিণী হৰণ, কালীয় দমনৰ পৰা আৰম্ভ কৰি ৰাম বিজয়লৈকে সকলো ইয়াতে প্ৰতিফলিত কৰা পৰিলক্ষিত হৈছে। যে খোলতাল দবা শংখৰ ধ্বনিত একেবাৰে মুখৰিত হৈ পৰিছে আৰু এই দিনটোলৈ সকলোৱে কিন্তু অধীৰ আগ্ৰহেৰে বাট চাই থাকে যে এই যি পবিত্ৰ দিন, গুৰুজনাৰ জন্ম জয়ন্তীৰ পবিত্ৰ দিন, এই দিনটোলৈ সকলোৱে কিন্তু বাট চাই থাকে আধৰি। যে খুব ভাল লগা এটা পৰিৱেশ গাঁওখনৰ সকলো একত্ৰিত হৈ যিহেতু হৰি নামত সকলো এই মুহূৰ্ততে নিমজ্জিত হৈছে। কিমান দিনৰ পৰা প্ৰস্তুতি চলি খুব ভাল লগা এটা পৰিৱেশ হয় গাঁওখনত আৰু গুৰুজনা বিনে অসমীয়া জাতি আধৰুৱা বুলি কোৱা হয়। আধৰুৱা আমাৰ অসমীয়া জাতিটো গুৰুজনা অবিহনে। এনেধৰণে আজি প্ৰতিভা সত্ৰ নামঘৰ মুখৰিত হৈ পৰিছে গুৰু বন্দনাৰে, গুৰুজনাৰ সৃষ্টিৰাজিৰ গুণানু কীৰ্তনেৰে। এক প্ৰকাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱ তিথি উপলক্ষে আজি কেৱল মাত্ৰ গুৰুজনাৰ সৃষ্টিৰাজিৰ গুণানু কীৰ্তন চলা পৰিলক্ষিত।